আচ্ছাৰ ঔফুলীয়া উপশাখা সমিতি গঠন। মৰাণ শাখাৰ অন্তৰ্গত থকা ঔফুলীয়া উপশাখাৰ পূৰ্ণ পৰ্যায়ৰ প্ৰতিনিধি সভা আৰু বিষয় বাছনি সভা অনুষ্ঠিত হৈ যায়। উক্ত সভাত পৰ্যবেক্ষক হিচাপে দায়িত্ব প্ৰেৰণ কৰা ইনিয়াস কেৰকেটা আৰু কুন্দন গৰাইটৰ তত্বাৱধানত এক শক্তিশালী সমিতি গঠন হৈ যায়। আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে আচ্ছাৰ ডিব্ৰুগড় জিলাৰ কাৰ্যালয়ৰ সম্পাদক গণেশ সত্যবংশী, মৰাণ শাখাৰ সভাপতি অংকুৰ দলৈতচা, সম্পাদক পাৰ্থপ্ৰতিম গোৱালা, সহ সম্পাদক দশৰথ বৰাই, প্ৰচাৰ সম্পাদক কবিৰ গোৱালা, সাংগঠনিক সম্পাদক আকাশ চাৱাচী, সাংস্কৃতিক সম্পাদক নীলকণ্ঠ তাঁতী আৰু স্থানীয় গণ্যমান্য ব্যক্তিসকল। নৱনিৰ্বাচিত সমিতিৰ সভাপতি অনুবক্তা সম্পাদক ধন তাঁতী প্ৰমুখ্যে কৰি সকলো বিষয়ববীয়াক আচ্ছাৰ মৰাণ শাখাৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। অসম চালি ছাত্ৰ সন্থা মৰাণ শাখাৰ অন্তৰ্গত থকা উপীয়া উপশাখাৰ পূৰ্ণ পৰ্যায়ৰ বিষয় বাছনি সভা অনুষ্ঠিত হৈ যায়। পোনপ্ৰথমে সমূহ সমিতিলৈ মই অসম চালি ছাত্ৰ সন্থা মৰাণ শাখাৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মৰাণ শাখাৰ তৰফৰ পৰা এটাই অনুৰোধ জনাইছোঁ, আহ্বান জনাইছোঁ যে এই সমিতিখনে অসমৰ চাহ জনগোষ্ঠী বা উপীয়া অঞ্চলৰ চাহ জনগোষ্ঠীৰ লোকসকলৰ সামাজিক, বৌদ্ধিক, শৈক্ষিক, আধ্যাত্মিক, শাৰীৰিক সকলো ক্ষেত্ৰত যাতে মাত মাতি যায় আৰু চাহ জনগোষ্ঠীৰ ৰাইজৰ যি সমস্যা, সেই সমস্যাৰ সকলে যাতে সিহঁতি সদায় যাতে নিশ্চয় সকলে কাম কৰি যায় আমি তাকে আশা কৰিম। আজি অসম চাহ জনগোষ্ঠী ছাত্ৰ সন্থা মৰাণ শাখাৰ অন্তৰ্গত উপলীয়া উপশাখা আজি পূৰ্ণ পৰ্যায়ৰ প্ৰতিনিধি সভাও বিষয় বাছনি সভা অনুষ্ঠিত হ'ল আৰু এই প্ৰতিনিধি সভাত উপস্থিত থাকি মই আনন্দিত হৈছোঁ যিহেতু সুশৃংখলাবদ্ধভাৱে আজিৰ এই সমিতি গঠন সম্পূৰ্ণ হ'ল আৰু মই নৱনিৰ্বাচিত উপলীয়া উপশাখা আচ্ছাৰ প্ৰতিজন বিষয়ববীয়ালৈ আচ্ছা মৰাণ শাখাৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আজি নিৰ্বাচিত হোৱা সভাপতি ধনপাতি আৰু সাধাৰণ সম্পাদক অনুভক্তাৰ লগতে সমূহ বিষয়ববীয়ালৈ পুনৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। অসম চাহ জনগোষ্ঠী ছাত্ৰ সন্থা মৰাণ শাখাৰ অন্তৰ্গত ঔফুলীয়া উপশাখা আচ্ছাৰ আজি পূৰ্ণ পৰ্যায়ৰ প্ৰতিনিধি সভা বিষয় বাছনি সভা অনুষ্ঠিত হ'ল আৰু এই অনুষ্ঠিত বিষয় বাছনি সভাত আজি দুগৰাকীকৈ পৰ্যবেক্ষকৰ উপস্থিতিত শৃংখলাবদ্ধভাৱে অনুষ্ঠিত কৰাত মই আচ্ছা মৰাণ শাখাৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু নৱনিৰ্বাচিত ঔফুলীয়া উপশাখা আচ্ছাৰ সভাপতি অনুবক্তা আৰু সাধাৰণ সম্পাদক ধনতাঁতীৰ লগতে সকলো বিষয়ববীয়ালৈ মই আচ্ছা মৰাণ শাখাৰ তৰফৰ পৰা পুনৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ।